গুড মর্নিং দোস্ত, মই এতিয়া আহিছোঁ সেবন চাপৰি কলেজত। কলেজত আহি পঞ্জিছোঁ এতিয়া, আৰু স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব। এতিয়া মই আহি বাইকটো ইয়াতে ৰাখিছোঁ, ৰাখি কেনে সোমাম। অহাৰ পিছত চাওঁ গেটটো বাঁহ দি ঘিৰা আছে, মানে চবে যে চাওক বাঁহ দি ঘিৰা আছে। ৰাস্তা বিচাৰি আছোঁ, যিকোনো একফালে ৰাস্তা আছে আৰু আৰু গেটটো বনাই আছে, এইপিনে ৰাস্তা আছে, ৰাস্তা পাইছোঁ। এতিয়া সোমাই গৈ আছোঁ ভিতৰত কলেজটো। কলেজটো লেখাপড়া কাৰণত ভাল, য'ত ভাল কলেজ তাত ল'ৰা ছোৱালীও ভাল হয়, মাষ্টাৰ শিক্ষকো ভাল হয়, ল'ৰা ছোৱালী বেছি হয়। আৰু চাওক এইবিলাক গছ গছনি, ফুলৰ, আমলখি, জলপাইৰ গছ, আমৰ গছ, চব গছে আছে। আৰু এইপিনে চাওক কলেজটো, এইপিনে দুই মহল, দেখাত ধনিয়া। তা মই আহি কলেজটো এইপিনে যাওঁ, এইপিনেও দুই মহল, এইটোও এইপিনেও দুই মহল, এইপিনেও দুই মহল, এইপিনে আসাম টাইপ আছে। তা আসাম টাইপৰ ফালে যাওঁ আৰু আহি কেনে চাওঁ ইয়াতে পেণ্ডেল বান্ধা কি কাৰণত বা, তই এইটো বুজি পোৱা নাই। এইপিনে কাম চলি আছে, এই যে মিস্ত্ৰী কাম কৰি আছে এতিয়াও, এই কাঠ চাঠ টিং এইবিলাক লগাই কিবা কিবি কৰি আছে আৰু মিস্ত্ৰীবিলাক। এইবিলাক এইটো আসাম টাইপ হয়। মই এইপিনে সোমাই যাওঁ, কলেজটো চাওঁ। কলেজটো চাফ চিকুণেৰে ধুনীয়াকৈ ৰাখে, যত্নত দেখিলে গম পোৱা যায় যে বাহিৰত একো বস্তু নাই, কাগজ একটুকুৰাও নাই। আৰু চাওক এইপিনে কেনেকুৱা দীঘল, আৰু ফুলৰ ছবি ৱালত দিছে। আৰু এইপিনে নাযাওঁ, এই পিছফালে নাযাওঁ, এই লেফ্ট ছাইডে যাওঁ অলপ। লেফ্ট ছাইডটোও চাওক কেনেকুৱা দীঘল, বহুত দীঘল কলেজটো। তাৰপিছত এই দাদাজনী চালোঁ, দাদাজনী কি কৰি আছে। দাদাজনীক সুধিলোঁ, দাদাজনী কল যে আজি প্ৰগ্ৰাম হয় কলেজত, কয় অলপ প্ৰগ্ৰাম মানে আগাবেলা ডেন্স হৈছে, এতিয়া গায়কে দুই এটা গান কৰি আছে, আপোনালোকক মই অলপ দেখাই আছোঁ। এই যে পেণ্ডেল হয় এইটো, আগবেলা মানুহ আছিল, এতিয়া খাবা গৈছে দুপৰীয়া ভাগ। এই যে বক্স টক্স মানুহ বহি আছে, এইবিলাকে এইবিলাক গায়ক হয় চব। এই যে গায়ক এটা উঠিছে, ৰেডি হৈ আছে, এতিয়াও নাম কোৱা নাই, গান গান টানা নাই। এহতে আহি মই পঞ্চিছোঁ ইয়াতে, অলপ ময়ো অলপ উঠি চালোঁ আৰু ওপৰত। এই যে ঢুলীয়া ঢোল বজাই আছে, ছোৱালীজনী মানে বহি লৈছে, এতিয়া গান ক'ব, মানে অলপ লাজ কৰিছে, চাই আছে এইপিনে, আৰু মানে বিচাৰি আছে যে কোনটো গান ক'ব কোনটো গান নক'ব, এনেকুৱা ভাবি আছে আৰু। আৰু মই নেক্সট ভিডিঅ'ত গান লৈছোঁ, নেক্সট ভিডিঅ'ত গানটো দিব পাৰিম, গোটেইখিনি গান আছে আৰু চাৰি পাঁচটা মই লৈছোঁ। তো আজিৰ কাৰণত মই বিদায় লৈছোঁ, আকৌ মই নেক্সট ভিডিঅ' লৈ আহিম। এই কুমুৰটোৰ লগত